এশ পঁচিছ ফুট উচ্চতাৰ লাচিতৰ মূৰ্তি নিৰ্মাণ কৰা হৈছে অসমৰ যোৰহাটৰ ওচৰলৈ গৈ মই যেতিয়া মূৰ্তিটো চালো অবাস হৈ গৈছো ইমান ডাঙৰ সম্পূৰ্ণ যেতিয়া বনাই হব এনেকুৱা দেখা পাব চাওক সকলোবোৰ ভালদৰে দেখাই আছো চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ মাজুলীৰ পৰা মই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছো যোৱাকালি আহিছিলো ঢকুৱাখানালৈ এক বিশেষ অনুষ্ঠানত আৰু আজি আহি গলো মাজুলী

যিখিনিত আছো আমি এইখিনিক চেলেক বুলি কয় সেনো বালিচাপৰি চেলেক এইখিনি হৈছে মাজুলী আৰু সৌ সিটো মানে হেনো লখিমপুৰ মানে মাজুলী লখিমপুৰৰ এয়া হৈছে সীমা আৰু এই যিখন দলং বনোৱা দেখা পাইছে আপোনালোকে এই দলংখনৰ পৰাই আপোনালোকে এদিন গৈ পাবগৈ লখিমপুৰ এনেকৈ বনোৱা হৈছে দলংখন দুটা পাৰ্টত নিৰ্মাণ কৰি আছে হেনো দলংখন এটা পাৰ্ট হৈছে লুইটৰ ওপৰত আৰু আনটো পাৰ্ট হৈছে ভূৱন হিৰিৰ ওপৰত এই যিখিনি দেখা পাই আছে এইখিনি হৈছে লুইটৰ ওপৰত লখিমপুৰৰ পৰা মাজুলীলৈ প্ৰায় এশ দহ কিলোমিটাৰ মান হয় মানে দূৰত্বটো

আমাৰ নিজৰ ওচৰতে ইমান ইমান দিনৰ পৰা ভিডিঅ' চিডিঅ' চাই থাকো ইমান যে ওচৰতে লগ পাম বুলি ভবা নাছিলো আজি মাজুলীৰ পৰা ফেৰীত যোৰহাটলৈ যাম কিমান ভাল লাগিব আহিছো যেতিয়া

মোৰ ফেৰী গুচিয়েই গ'ল হয় জীৱনত প্ৰথমবাৰ ফেৰীত গাড়ী উঠাম সেইখন ফেৰী ৰখি আছে ভয় লাগি আছে মনত মোৰ কিবা এটা কাৰণ প্ৰথম অভিজ্ঞতা নাৱৰ ওপৰত গাড়ীখন উঠাম মানে আগে পিছে নাই উঠাটো কিবা এটা ভয় লাগি আছে মানে অৱশেষত গৈ আছে আমাৰ নাও বাহিৰত বহুত বতাহ ভিতৰত বহা জেগা আছে যদি বহা নাই বাহিৰতে অকনমান ৰো ভাল লাগিছে মানে আৰু ইমানে বতাহ ভিডিঅ' কৰিব নোৱাৰা হৈ গৈছো তাৰ পাছত সৌখন চাওকচোন বস্তু লৈ আহি আছে নাওখন দেখিছেনে আৰু অৱশেষত আমি পাই গলো সি নিমাতীঘাট যোৰহাট এয়া গাড়ীখন নমাই ললো আকৌ ব্ৰহ্মপুত্ৰ পাৰ হৈ আহি এতিয়া আমি পালোহি যোৰহাট আৰু যোৰহাটত আমি চাব আহিছো বীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি প্ৰায় এশ পঁচিশ ফুট মান ওখ হব নেকি এয়া চাওক কিমান ধুনীয়া ৰাস্তা আৰু কিমান ধুনীয়া গেট ইয়াত জাতীয় আগবাঢ়ি যাওঁ এই চৰকাৰখনৰ ভাল কামৰ কথাটো আমি কবই লাগিব নহয় জানো ৰাস্তা পদূলিৰ ক্ষেত্ৰত কিন্তু বহুত বেছি উন্নতি হৈছিলে আগৰ কথা ভাবি চাওক আৰু এতিয়াৰ কথা চাওক এতিয়া যোনফালে নাযাওক কিয় অসমৰ সকলো ফালে ধুনীয়া ধুনীয়া ৰাস্তা আনকি আমাৰ জোনাই ফালেও ফৰ লাইন হৈ আছে এতিয়া এইয়া চাওক আমি পাই গলো সি দেখিছেনে মই অকণমান জুম কৰিবলৈ চেষ্টা কৰিছো কিন্তু এইফালে যাবলৈ নতুনকৈ ডাঙৰকৈ বনাব বোলে এয়াই হৈছে আমাৰ দেশৰ বীৰ লাচিত বৰফুকনৰ মৈদাম ইয়াতে তেখেতক সমাধিষ্ট কৰা হৈছিল যাৰ বাবে আজি আমি এই দেশত সুখ শান্তিত আছো এতিয়া এই মৈদামটিৰ চাৰিওফালে পাৰ্কখন ডাঙৰকৈ বনাব হেনো এই মৈদামটোৰ চাৰিওফালে যেতিয়া পাৰ্কখন বনাই দিব ডাঙৰকৈ তেতিয়া কিন্তু বেছিয়ে কিবা এটা ভাল লাগিব এতিয়া চাবলৈ গৈ আছো সেই প্ৰকাণ্ড লাচিত বৰফুকনৰ মূৰ্তিটো ওচৰৰ পৰাই যিজন বীৰ যোদ্ধাই নিজৰ মোমাইকক হত্যা কৰিছিল দেশতকৈ মোমাই ডাঙৰ নহয় বুলি দেশৰ কথা চিন্তা কৰি সেইজন যোদ্ধাই নিজৰ দেশৰ কাৰণে কিমান কষ্ট কৰিছিল এইবাৰ ভাবি চাওকচোন বাৰু বহুত ডাঙৰ দেখোন দূৰৰ পৰা ইমান ডাঙৰ দেখি নাপায় আকৌ এই বীৰ যোদ্ধক আমাৰ অমৰ কৰি ৰাখিবৰ কাৰণে চৰকাৰখনে যে ইমানখিনি চিন্তা কৰিছে কিবা এটা সুখ লাগি গৈছে আজি মোৰ এইয়া এনেকুৱা লাগিব চাওক যেতিয়া সম্পূৰ্ণ কামখিনি শেষ হৈ যাব কৰি কিমান ধুনীয়া লাগিব দেখিবলৈ হয়নে মূৰ্তিটোৰ দুয়োফালে দুটা মিউজিয়াম বনাইছে এইফালৰ মিউজিয়ামটো হ'ব লাচিতৰ মিউজিয়াম আৰু এইফালৰ মিউজিয়ামটো হ'ব টাই আহোমৰ মিউজিয়াম ইয়াত চাওক সুন্দৰকৈ লিখি থোৱা আছে আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৰাজ্যপাল অসমৰ মুখ্যমন্ত্ৰী সকলোৱে আহি এই মূৰ্তিটো উন্মোচন কৰি থৈ গৈছে আজি কিন্তু বঁটা বহুত দি আছে দেই আৰু ইয়াৰ পৰা এবাৰ নাজাৰাটো চাই লওক আপোনালোকে এইয়া চাওক সুন্দৰকৈ মাজৰ পৰা হ'ব ৰাস্তাটো আৰু দুয়োফালে মানুহ ধুনীয়াকৈ যাব পাৰিব আৰু আগতে আছে সেয়া আমাৰ লাচিতৰ মই দামটো ব্ৰঞ্জৰ পৰা বনোৱা হৈছে মূৰ্তিটো আৰু আপোনালোকে ভাবিব যে ইমান ডাঙৰ মূৰ্তিটো কেনেকৈ মানে কেনেকৈ কি হ'ল কেনেকৈ ফিটিং কৰিলে কেনেকৈ বনালে আচলতে পাৰ্ট পাৰ্টকে জইন কৰিছে তাৰ পাছত ওপৰৰ লেয়াৰটোত আকৌ ব্ৰঞ্জৰ পৰাই ৱেলডিং কৰিছে যাৰ কাৰণে ইয়াত কোনো ধৰণৰ জইন দেখা নাপাব আপোনালোকে আজি কিন্তু বহুত জেগা ফুৰিলো দেই ঢকুৱাখানা মাজুলী যোৰহাট ব্ৰহ্মপুত্ৰ মই ভাবিছিলোঁ আন্ধাৰ হ'ব নেকি কিন্তু পোহৰে পোহৰে কিন্তু আমি ঠাইখিনি ফুৰিব পাৰিলোঁ দেই আৰু এতিয়া আমি গৈ আছোঁ ঘৰলৈ বুলি যোৰহাটৰ পৰা আমাৰ ঘৰলৈ সময় লাগিব আপোনাৰ ছঘণ্টা ছঘণ্টা বাট এতিয়া আমি যাত্ৰা কৰিব লাগিব ধুনীয়াকৈ গৈ থাকিম আৰু কিন্তু ভোক বহুত লাগিছে ৰাতিপুৱা প্ৰায় ন মান বজাত পুৰি খাই অহা দাদা বৌ ঘৰতে তাৰপৰা এতিয়া সময়টো পাঁচটা বজিছে ক'ৰবাত ধাবাই চাবাই সোমাই ভাত কেইটামান খাই ল'ব লাগিব নহ'লে পেট শুকাই গৈছে আৰু